খুলাতে গধূলি হলো রিহারে কাসলি মার হালি জালি বহাগে মুকলি হলো Man haji kaki langsung ke kolam tau lu. Kanta অধিবেশন কৰে হৈছে দিগবৈ মুলিয়াবাৰী ফিল্ডত ক জানিছ দাদা বৰ ডাঙৰ ডাঙৰ মানুহ আহিব হেনো আমাৰ মুখ্যমন্ত্ৰীও আহিব হেনো রিহারে কাসলি জালি বহাগে মুকলি বহিব দিছো বহিয়া মোকো অনুভৱ ফোন কৰিয়া আছে অধিৱেশন লাগে মিছা কেইখনমান লাগে বুলি কৈ দিবলৈ যাব মাতিগে সামে পাথলালে ওই জান সেনায় ওই দেহাজান অধিবেশনলৈ ভাইৰ লৈ যাবা আকৌ তাত ডাঙৰ ডাঙৰ মানুহ আহিব ভাল ভাল কথা ক'ব তেতিয়াহে বাহিৰা কথাবোৰ অলপ বুজি পাব শুনি পাব দাদা কৈছোনে যাব হেনো প্ৰতিযোগিতা হ'ব যে প্ৰতিযোগিতাত ভাগো ল'ব হেনো আৰু কি জানিব দাদা সেইখন এখন যে সাংস্কৃতিক শোভাযাত্ৰা হ'ব হেনো সেইদিনাখন বিভিন্ন জনজাতিৰ মানুহ আহিব ক তিৱা ৰাভা বড়ো সোণোৱাল কছাৰী চাহ জনগোষ্ঠী আহিব তুই ওলাবি দাদা বৰমা হৈছে ওলাম ক গৈ ওই জান সেনা